নমস্কার জনায়। আজি ভিডিওটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই বনাম বুলি ভাবিছোঁ লাইশাক আৰু গাহৰি মাংসৰ এখন তৰকাৰী। আৰু লাইশাক আৰু গাহৰি মাংসৰ তৰকাৰী সোৱাদটো কেনেকুৱা আপোনালোককতো ক'বই নালাগে, তাৰ সোৱাদেই সুকীয়া। আজি তাকে বনাম বুলি ভাবিছিলোঁ। আৰু এয়া পিছফালৰ পৰা মই লাইশাক লৈ আহিলোঁ, এয়া খৰাহীটোত লাইশাক লৈ আহিছোঁ। লাইশাক বহুত ধুনীয়া ধুনীয়া হৈ আছিলে পিছফালে, আৰু নতুন লাইশাকৰ সোৱাদেই বেলেগ। আৰু এয়া লৈ আহিছোঁ। এতিয়া এয়া ফিল্টাৰ পানীত এইখিনি ধুই ল'ম লাইশাকখিনি। লাইশাকখিনি বহুতেই ডাঙৰ ডাঙৰ হৈছিলে, খাবলৈ ধুনীয়া হ'ব। কোনো দৰৱ পাতি নিদিয়া ঘৰত কৰা লাইশাকৰ গোন্ধটোৱে বেলেগ। আৰু নতুন লাইশাক আজি গাহৰি মাংসৰ লগতে তাকে বনাম বুলি ভাবিছোঁ। আৰু এইফালে কেৰাহী পাতি লৈ মই যিহেতু গাহৰি মাংসত তেল নিদিওঁ, তেল থাকেই, চৰ্বি গাহৰি মাংস আনিছোঁ। আৰু গাহৰি মাংসখিনি কেৰাহীত দি লৈছোঁ। এয়া এফালে বাহিৰতে জুই ধৰি ল'লোঁ। আৰু এয়া এফালে আলু কাটি লৈছোঁ। ইয়াত আলু দিম, বিলাহী দিম আৰু লাইশাক দিম, বেলেগ একো নিদিওঁ। আদা নহৰু দিম, অকণমান মছলা ব্যৱহাৰ কৰিম। আৰু ভাবিছোঁ লগতে বেঙেনা আৰু বিলাহী পূৰা এখন চাটনি বনাম বুলি ভাবিছোঁ। এফালে জুই কৰা নজ্বলা হৈছে, ফুৱাই আছোঁ, ধুৱাইছে বাহিৰৰ জুই, যিহেতু বতাহ মাৰিছে ইফালে, সেইকাৰণে জুই ধোঁৱাখিনি গাফালে আহিছে, একেবাৰে চকু মেলিব নোৱাৰা অৱস্থা হৈ গৈছে। এইফালে আলু কাটি আছোঁ, চাওকচোন গোটেই ধোঁৱাই ধুঁৱলি কুঁৱলি হৈ গৈছে, চকুৱে নেদেখা হৈ আলু পৰি গৈছে হাতৰ পৰা। এইফালে ইয়াতে মাংসত যিখিনি তেল ওলাইছিলে তাতে পিঁয়াজ আৰু জলকীয়া দি দিছোঁ, কেঁচা জলকীয়া 2-3টামান ফালি দি দিছোঁ লগতে। আৰু এইখিনি ধুনীয়াকৈ ভাজি ল'ম, পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ধুনীয়াকৈ ভাজি ল'ম। আৰু মাংসখিনিও এয়া প্ৰায় হৈয়ে গৈছে, এয়া ৰঙচুৱা টাইপ হৈ গৈছে। ইয়াতে অকণমান হালধি দি লৈছোঁ, এতিয়া ধুনীয়াকৈ লৰাই ল'ম। চাওকচোন তেল নিদিয়াকৈয়ে, ইমানেই চৰ্বিটো তেল আছিলে, তেল হৈ গৈছে। এইফালে আদা নহৰু লগতে খুন্দি লওঁ। এইফালে জুই নুমাই গৈছে জুই কৰা বতাহৰ কাৰণে। এইফালে নহৰু কেইফুট উলিয়াই লৈছোঁ বাকলিকেইটা গুচাই। আপোনালোকে গাহৰি আৰু লাই খাই কোনে কোনে ভাল পায় বাৰু, মোৰ বিৰাট ফেভৰেট। এইফালে নহৰু আদাখিনি দি লৈছোঁ, আৰু এয়া ৰঙচুৱা হৈ গৈছে মাংসখিনি। আলু কেইপিচো দি লৈছোঁ লগতে, তেলটো দিয়াহেঁতেনে বেছি তেলেতীয়া হৈ গ'লহেঁতেন। ইয়াৰ মাংসৰ তেলে ইমান ওলাইছে, ইয়াতে নিমখ দি লৈছোঁ। এয়া এইখিনি এতিয়া ধুনীয়াকৈ লৰাই ল'ম। এয়া বিলাহী দি লৈছোঁ লগতে, ধনিয়া পাত থাকিব লাগিছিলে, ধনিয়া নাই, ধনিয়া হোৱা নাই এইবাৰ, লাইখিনিয়ে হ'ল। এইফালে ঢাকি দিলোঁ, ধনিয়াটো হোৱাহেনে বেছি ভাল লাগিলেহেঁতেন। এইফালে লাঠি হোলাং এডালত, এইফালে ছাতিহলি এডাল লাঠি এডালত খুচি থৈ দিছিলোঁ। এইকেইটাত আমি কিবাকিবি পুৰিবলৈ ব্যৱহাৰ কৰোঁ। ইয়াতে বিলাহীটো খুচি ল'লোঁ আৰু বেঙেনা এটাও লৈ লৈছোঁ লগতে। এই বেঙেনাটো পুৰি ল'ম। জুইকুৰা ধৰা দেখি এই পিটিকাখনো বনাম বুলি মনতে ভাবিলোঁ। এইফালে চাওক ঢাকোন মাৰি থৈ দিছিলোঁ, এনেকৈ 10-15 মিনিটমান সময় অকণমানকৈ ঢাকি ঢাকি গাপতে সিজাই ল'লে মাংসটো ধুনীয়াকৈ সিজি যাব। এইফালে লাইশাকখিনি, গাহৰি মাংসৰ লাইশাক এনেকৈ হাতে মুচৰি দিলে খাবলৈ ভাল লাগে, সেইকাৰণে মুচৰি দিছোঁ, কাটি দিয়া নাই। মই এনেকৈয়ে ভাল পাওঁ, আপোনালোকে কেনেকৈ ভাল পায় এয়া। লাইশাকৰ গোন্ধটো পূৰা নাকত লাগিছে, জ্বলা জ্বলা ভাৱটো, লাইশাকৰ এই গোন্ধটোৱে ভাল লাগে। এয়া এইখিনি ঢাকন মাৰি থৈ দিম। এয়া লাইশাকখিনি ধুনীয়াকৈ এয়া সামৰি গৈছে, চাওক তৰকাৰীখন ধুনীয়াকৈ ৰেডি হৈয়ে গৈছে, খাব পৰা হৈয়ে গ'ল। লাইশাকটো বেছি সিজালে মানে খাবলৈ বেয়া হ'ব, অকণমান প্ৰায় হেৰি হৈ থকাকৈ থ'ম। এইফালে বিলাহী আৰু বেঙেনাটো উলিয়াই লৈছোঁ, এইফালে পিঁয়াজ কাটি লৈছোঁ, পিঁয়াজখিনি মিহি মিহিকৈ কাটি লৈছোঁ। আৰু জলকীয়া দিম, জলকীয়া অকল এটাই দিম, কেঁচা জলকীয়া, জলকীয়াটো বহুত জ্বলা, সেইকাৰণে জলকীয়া এটাই দিম। আৰু এতিয়া এইখিনি ধুনীয়াকৈ মই পিটিকি ল'ম। এয়া চাওক এইখন পিটিকাৰ সোৱাদেই বেলেগ, বিলাহী পোৰা, বেঙেনা পোৰা, ইয়াৰ পিটিকাখন
খাবলে বহুতে ধুনীয়া লাগে। অকণমান নিমখ দি লৈছোঁ। এতিয়া খৰালি কালত যেতিয়া বিলাহী বেঙেনা আৰু লাইশাকৰ ছিজন হয় তেতিয়া এই পিটিকাখন প্ৰায় আমাৰ ঘৰত বনোৱাই হয়। এই অকণমান মিঠাতেল দি লৈছোঁ। যেতিয়া ঘৰৰ মিঠাতেল থাকে তেতিয়া পকা মিঠাতেল পেৰা মিঠাতেল থাকিলে তাৰ সোৱাদটো আৰু বেছি ধুনীয়া হয়। এইফালে ধুনীয়া ধুনীয়া গোল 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 অকণমানি অকণমানি চাওকচোন কিমান মৰম লগা পকা জলকীয়া তিনিটাও লগত লৈ লৈছোঁ। এইখন পিটিকাখন আমাৰ পিটিকা হৈ গৈছে, কিমান ধুনীয়া হৈছে। এইফালে ভাত বাঢ়ি ল'লোঁ আৰু এয়া চাওক নেমু লৈ লৈছোঁ, এয়া জলকীয়া তিনিটাও লগতে লৈ এয়া আমাৰ ভাতৰ থালি ৰেডি হৈ গৈছে। আপোনালোকে ভিডিঅ'টো যদি ইমানলৈকে চালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ। এতিয়া গৰম গৰম হৈ থাকোঁতে ধুনীয়াকৈ এইখিনি খাই ল'ম। লাইশাক আৰু গাহৰি মাংস গৰমে গৰমে খায়ে ভাল লাগে, ঠাণ্ডা হ'লে খাবলৈ ভাল নালাগিব, সেইটো কাৰণে পটাপট ভাতটো খাই লওঁ। যাৰ যাৰ গাহৰি পচন্দ হয় গাহৰি প্ৰেমী ৰাইজসকলে লাইক কৰি যাব দেই। আৰু আপোনালোকে যে প্ৰথমতে শুনিছিলে